নমস্কাৰ বন্ধুসকল, মই লক্ষ্যজিৎ আৰু আপোনালোকে চাই আছে জ্ঞান বিকাশ। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিব আহিছোঁ যি অসম চৰকাৰৰ 6662টা আসাম পুলিচৰ ABUB কনষ্টেবলৰ ৰিটেন এক্সাম হৈছিল আৰু তাৰ ৰিজাল্ট কি হ'ব, আকৌ ৰিটেন হ'ব নেকি, সেই সকলো কথা আপোনালোকৰ লগত বিতংভাৱে আলোচনা কৰিম বুলি আহিছোঁ। আৰু শেহতীয়াকৈ এটা বাতৰি প্ৰকাশ পাইছিলে বাতৰি কাকতত, সেই বাতৰিটোত কি উল্লেখ আছে, কি হ'বগৈ, সেই সকলো কথা উল্লেখ আছে। আমি তাকে আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। আহক, আমি পলম নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে জানে অসম পুলিচৰ যি এই 6662টা পোষ্টৰ বাবে এপ্লাই হৈছিল 2018 চনতে, এপ্লাই হোৱাৰ পাছত আকৌ দুবছৰৰ পাছত অলপ নতুন পোষ্ট তাত যোগ কৰি পিনি আকৌ এবাৰ এপ্লাই কৰাইছিলে, মানে মোৰ এপ্লাই হৈছিলে দুবাৰ। এপ্লাই হোৱাৰ পিছত আপোনালোকৰ কি হৈছিলে, এবাৰ ইয়াৰ ফিজিকেল এক্সাম পাতিছিলে, ফিজিকেল এক্সাম পতাৰ এডমিট আহিছিলে। এডমিট অহাৰ কেইদিনমান পাছত কি হ'ল, আকৌ কিবা খেলি মেলি হোৱাৰ বাবে ফিজিকেল এক্সাম পুনৰবাৰ পাতিবলৈ সিদ্ধান্ত লৈছিলে। দ্বিতীয় ক'ৰবাত খেলি মেলি, কোনোবা কেইখনমান ডিষ্ট্ৰিক্টত কিবা খেলি মেলি হোৱাৰ উমান পাই দ্বিতীয়বাৰ পুনৰ এডমিট জাৰি কৰি দ্বিতীয়বাৰ আকৌ ফিজিকেল এক্সাম পাতিছিলে। বহুতো কেণ্ডিডেটে কি কৰিলে, দুবাৰকৈ ফিজিকেল দিব লগা হ'ল। কিছুমানে এবাৰ দিলে, কিছুমানে আগৰবাৰো পাছ কৰিছে আকৌ পিছৰবাৰো দিব লগা হ'ল, আৰু পিছৰ কিছুমানে আগৰবাৰ পাছ নকৰাবোৰো পিছৰবাৰ পাছ কৰিবলৈ সক্ষম হৈছিলে। অৰ্থাৎ দুবাৰ দুটাতকৈ চান্স পালে তেওঁলোকে। কি ক'লে, এতিয়ালৈকে কিমান হ'ল, দুটা এপ্লাই হৈছে, দুটা ফিজিকেল হৈছে। তাৰপাছত কি হ'ল, ইমান দিন লাগিল ৰিটাৰ্ণৰ বাবে, নতুনকৈ মেৰিট লিষ্ট আহিব কৰি কৰি বহুত দিনৰ পৰা ৰিটাৰ্ণৰ মেৰিট লিষ্ট আহিলে। ৰিটাৰ্ণ দিলে 20 ফেব্ৰুৱাৰী তাৰিখে, আৰু ৰিটাৰ্ণ দিয়াৰ পৰা কি কৰিলে, পুনৰ নতুন পোষ্ট এড কৰিলে। পোষ্ট এড কৰি এতিয়া আকৌ সেই পোষ্টখিনিৰ ৰিটাৰ্ণ পাতিবলৈ গৈ আছে, আৰু তাৰে প্ৰতিবাদ হৈছিলে যোৱা 18 তাৰিখে। কিন্তু কথা হ'ল কি, এতিয়া বাতৰিটোত প্ৰকাশ পাইছে ভাস্কৰ জ্যোতি মহন্ত, যি DGP অসম পুলিচৰ, DGP ছাৰে কৈছে যে যিসকল কেণ্ডিডেটক এৰেষ্ট কৰা হৈছে তেওঁলোকে কিবা উমান পাইছিলে বুলি উল্লেখ কৰা আছে বাতৰিটোত। তেওঁলোকে যদি উমান পাইছিল আৰু তেওঁলোকৰ নিযুক্তি সোনকালে হ'বৰ বাবে তেওঁলোকে কি কৰিছে বুলি কৈছে, এই প্ৰতিবাদ কৰিবলৈ আগবাঢ়ি আহিছে বুলি কৈছে। আৰু তেওঁলোকে নিজে পাছ কৰাৰ কথা কেনেকৈ গম পালে তাৰ কিবা সন্দেহ প্ৰকাশ কৰি চৰকাৰে, এই চৰকাৰৰ লগতে অসম আৰক্ষীয়ে এই বিষয়টো ইনভেষ্টিগেশ্যনৰ বাবে পঠিয়াই দিছে। আৰু ইনভেষ্টিগেশ্যনত কি ওলাব, যদি ইনভেষ্টিগেশ্যনত ওলায়, বাতৰিটোত লিখা আছে, স্পষ্টকৈ লিখা আছে, যদি ইনভেষ্টিগেশ্যনত প্ৰমাণ পোৱা যায় যে প্ৰতিবাদ কৰা ছাত্ৰ ছাত্ৰীসকল যিসকলক এৰেষ্ট কৰা হৈছে তেওঁলোকে যদি ৰিটেন এক্সাম পাছ কৰিছে, তেনেহ'লে ৰিটেন এক্সামটো পুনৰবাৰ হ'ব। অৰ্থাৎ আপোনালোকৰ যি অনলাইন এপ্লাইৰ পৰা ধৰি ফিজিকেল সকলো দুবাৰ হৈ আছে, আৰু ৰিটেন এক্সামো আপোনালোকে দুবাৰ দিব লগা হ'ব পাৰে বুলি ইয়াত স্পষ্টকৈ লিখা আছে। আৰু ভাৰতীয় দণ্ডবিধিৰ যি ধাৰাকেইটা আছে, এই ধাৰাকেইটাৰ অধীনত তেওঁলোকক কি কৰা হৈছে, আৰক্ষীয়ে আটক কৰিছে, আটক কৰি তেওঁলোকৰ ওপৰত এই গোচৰবিলাক আৰোপ কৰিছে। যদি তদন্তত ওলায় যে সেইকেইজন কেণ্ডিডেটে নম্বৰ পাঁচ মাৰ্ক পাইছে আৰু ৰিটেনত পাছ কৰিছে, তেনেহ'লে তেওঁলোকক কি কৰিব, তেওঁলোকৰ বাবে বুলি নহয় সমগ্ৰ যি ৰিটেন এক্সামটো আছিলে তেওঁলোকে, চৰকাৰে পুনৰবাৰ ৰিটেন এক্সাম পতাৰ সম্ভাৱনা আছে। ৰক সময়লৈ কি কৰে চাওক, আৰু যিসকলে পৰীক্ষা ভালদৰে দিছে তেওঁলোকে নিশ্চয় পাছ কৰিবই, কিন্তু চৰকাৰে সোনকাল কৰিলে ভাল আৰু। আৰু এতিয়াতো সময় নাই, এতিয়া এইকেইদিনত 24 তাৰিখে ৰিটেন এক্সাম হ'বই, পৰৱৰ্তী যিখিনি পোষ্ট ওলাইছিলে গোটেইখিনি চাগে ৰিজাল্ট একেলগে দিম বুলি ভাবিছে চৰকাৰে। তালৈকে ৰওক আপোনালোকে, ধন্যবাদ।